উন্নত হোৱা নাই নামনি অসমৰ বান পৰিস্থিতি বিপদ সীমাৰ ওপৰে বৈ আছে বহুকেইটা নদীৰ জলস্তৰ হাউলি বৰপেটা সংযোগী মূল পথত বাগৰিছে পানী কালদিয়া পহুমাৰা পাল্লা নৈৰ মথাউৰি সিঙাৰ ফলতে বৃহত্তৰ বজালি বৰপেটাত প্ৰলয়ৰ সৃষ্টি হৈছে সৰুক্ষেত্ৰৰ সমষ্টিৰ অন্তৰ্গত বহু আবাসী মথাউৰি ওখ স্থানত পাৰ কৰিছে নিশা নামনি অসমৰ বান পৰিস্থিতি এতিয়াও কিন্তু উন্নত হোৱা নাই বিপদ সীমাৰ ওপৰে বৈ আছে বহুকেইটা নদীৰ জলস্তৰ আৰু হাউলি বৰপেটা সংযোগী মূল পথত এতিয়া বাগৰিছে পানী কালদিয়া পহুমাৰা পাল্লা নৈৰ মথাউৰি সিঙাৰ ফলত বৃহত্তৰ বজালি বৰপেটাত এতিয়া প্ৰলয়ৰ সৃষ্টি হৈছে সৰুক্ষেত্ৰৰ সমষ্টিৰ অন্তৰ্গত বহু আবাসী মথাউৰি ওখ স্থানত এতিয়া পাৰ কৰিবলগীয়া হৈছে নিশাটো যিটো যিকোনো মুহূৰ্ততে এনেদৰে আচলতে বিপদ সীমাৰ ওপৰে বৈছে বহুকেইটা নদীৰ জলস্তৰ আৰু যাৰ ফলত এতিয়া শংকাত নৈপৰীয়া ৰাইজে আৰু লগতে সমান্তৰালভাৱে আমি জনাইছোঁ যে বৰপেটা আৰু হাউলি যি সংযোগী পথ আছে তাৰ ওপৰে মূল পথেৰে বানী বাগৰিছে যাৰ ফলত এতিয়া অঞ্চলবাসী ৰাইজৰ মাজত শংকাই দেখা দিয়া পৰিলক্ষিত হৈছে আমি পূৰ্বতেকৈ গৈছোঁ নামনি অসমৰ বিভিন্ন প্ৰান্তৰ খবৰ লাভ কৰিবলৈ উপস্থিত আছে সেই স্থানসমূহত আমাৰ জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচাৰ্য বলেন বিগত দিনসমূহত আপুনি নামনি অসমৰ খবৰ জনাই আছে হাউলি বৰপেটা সংযোগী মূল পথতো এতিয়া পানী বাগৰিছে কেনেধৰণৰ দুৰ্ভোগ ভুগিবলগীয়া হৈছে গাঁওবাসীয়ে বা অঞ্চলবাসীয়ে আমি আপোনাৰ পৰা জানিব বিচাৰিছোঁ শেহতীয়া বান পৰিস্থিতি সন্দৰ্ভত বলেন চাওক এই মুহূৰ্তত যিটো পথত উপস্থিত আছোঁ এয়া হৈছে কয়াকুচি বৰপেটা সংযোগী মূল পথ আৰু এই মূল পথত এই মুহূৰ্তত একাঁঠু পানী আৰু আগলৈকে যোৱা কিছু অসম্ভৱ কাৰণ তাত এই কোনো ধৰণৰ আমাৰ চাৰিচকীয়া এই বাহনসমূহ নাযায় কাৰণ তাত তাত ইতিমধ্যেই ৰাবাৰ বোৰ্ড বা অন্যান্য সেৱাসমূহে চলাচল কৰিছে বাকী যদি আমি ভিতৰলৈকে যোৱাই নাই বাহিৰৰ ভাগৰ যি দৃশ্যাংশ যদি আমি দেখুৱাওঁ যে মূল ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা প্ৰায় এই স্থানটো প্ৰায় 15-20 কিলোমিটাৰ ভিতৰত আৰু সেই স্থানৰ এই মুহূৰ্তৰ বান পৰিস্থিতি আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ মই পূৰ্বতে উল্লেখ কৰিছিলোঁ যে সৰুক্ষেত্ৰী সমষ্টিৰ অন্তৰ্গত ইয়াত এতিয়া শুকান মাটিৰ অভাৱ কাৰণ শুকান স্থানত জিৰাবলৈকে কোনো জীৱ জন্তু মানুহ যুৱকুল ইয়াত থকাৰ কাৰণে উপযোগী হৈ থকা নাই আৰু তাত কিন্তু এই মুহূৰ্তত দেখিব পাৰিছে লাখ লাখ লোক এই মুহূৰ্ততো সেইসমূহ আশ্ৰয়স্থল বুলি কোৱা হৈছে য'ত আচলতে একাঁঠু পানী বা তাতকৈ আৰু অধিক পানী আছে সেইসমূহ স্থানকে আশ্ৰয় শিবিৰ বা আশ্ৰয়স্থল হিচাপে বিবেচনা কৰি সেইসমূহ স্থানত এই মুহূৰ্তত লোক বসবাস কৰিছে মই যদি দেখুৱাওঁ তেতিয়াহ'লে দেখিব পোৱা গৈছে এয়া মূল পথ আৰু এই মূল পথতে কয়াকুচি বৰপেটা সংযোগী এই মূল পথৰে সৰুক্ষেত্ৰী সমষ্টিৰ অন্তৰ্গত এই মূল পথত এই মুহূৰ্তত এখন নাও দেখিব পোৱা গৈছে আৰু সেই নাওখনেই মূল ৰাস্তাতেই এই মুহূৰ্তত চলাচল কৰিব পৰা অৱস্থাত অৰ্থাৎ ক'ব পাৰি যে ইয়াত পানী কি পৰ্যায়ত হৈছে সেয়া হয়তো অনুমান কৰা যথেষ্ট কঠিন আৰু আনফালে যদি চোৱা হয় যে মই উল্লেখ কৰাৰ ধৰণে যে লোকসকল ইতিমধ্যে গৃহত থকাৰ কোনো ধৰণৰ উপযোগী নহয় আৰু তাৰপিছত তেখেতসকলে আশ্ৰয়স্থল হিচাপে ইতিমধ্যে মূল ঘাইপথ তেখেতসকলে বাছি লৈছে আৰু য'ত এই মুহূৰ্তত একাঁঠু পানী আৰু তাৰ ভিতৰ ভাগত সেইসমূহ আশ্ৰয় শিবিৰত থকা যিসকল লোক সেইসকলে আচলতে দিন নিশা কিদৰে পাৰ কৰিছে সেয়া আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ আচলতে এইসকল আৱাসী বা এইসকল লোকৰ অৱস্থা আচলতে কি পৰ্যায়ত সেয়া এই মুহূৰ্তত আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ এটি কণমানি আমি মুহূৰ্তত প্ৰত্যক্ষ কৰিছোঁ যে সেই নাওখনতে এই মুহূৰ্তত সেই কণমানিটো পাৰ কৰিছে দিন আৰু তাৰপিছত যদি আমি চাওঁ তেতিয়াহ'লে অন্যান্য যিসকল লোক সেই মূল পথলৈকে আমি যিমানেই অতিক্ৰম কৰিম সিমানেই দেখিবলৈ পাইছোঁ যে সেইসকল লোকে এইদৰে নিশা বা দিন ৰাতি একাকাৰ কৰিছে তেখেতসকলে অতিক্ৰম কৰিছে এইদৰে মূল পথতে থকা এয়া আশ্ৰয়স্থল দেখুৱাইছোঁ যে এয়া এখন চালপীৰা আৰু সেই চালপীৰাখনৰ ওপৰত অৰ্থাৎ বিচনা সেই বিচনাখনৰ ওপৰত 6-7টাকৈ ইটা দিয়া হৈছে আৰু ইটা দি তাত এইদৰে বিচনাখন স্থাপন কৰি এইদৰে তেখেতসকলে অতিক্ৰম কৰিছে নিশা হয়তো আৰু অধিক পানী হোৱাৰ শংকা প্ৰকাশ কৰিছে কিন্তু কিমান সেইসমূহ যদি পানী আৰু অধিক হয় তেতিয়াহ'লে এইসকল ৰাইজক ক'লৈকে নিয়া হ'ব কিদৰে নিয়া হ'ব তাৰ কোনো ধৰণৰ ব্যৱস্থা এই মুহূৰ্তলৈকে কৰা হোৱা নাই এয়া খাদ্য বা ৰন্ধন কাৰ্যৰ পৰা আৰম্ভ কৰি যিসমূহ দুৰ্গম স্থানত যিসকল লোক বা যিসমূহ ভিতৰুৱা সেইসকল লোক ইয়াত বসবাস কৰি আছে আজি দিনৰ পিছত দিন আজি সেইসকল লোকৰ এয়া দুৰৱস্থাৰ এইখন প্ৰকৃত ছবি আৰু এইসকল লোকে এইদৰে দিন নিশা একাকাৰ কৰিছে আমি স্থানীয় লোক যিহেতুকে উপস্থিত আছে বহুকেইগৰাকী তথা ভুক্তভোগী লোক উপস্থিত আছে সেইসকল লোকৰ সৈতে কথা হ'লে চেষ্টা কৰিছোঁ অত্যন্ত জটিল পৰিৱেশৰ দিশে আগবাঢ়িছে এই মুহূৰ্তত পৰিৱেশ আপুনি ইয়াৰ অঞ্চলৰ হয় মোৰ গাঁও চকীৰবিটা এই একেবাৰে ওচৰতে ইয়াতে কিন্তু আমাৰ ইয়াতে মূল হৈছে কি আমি জন্ম হোৱাত নহয় আমাৰ দেউতাহঁতে জন্ম হোৱালৈকে ইমান পানী কেতিয়াও হোৱা নাছিল এইবাৰ সকলো ৰেকৰ্ড ভংগ কৰি চবতকৈ বেছি পানী হৈছে আমাৰ চবতকৈ ওখ জাগা হৈছে এইখিনি যিটো আমাৰ বৰপেটা ভৱানী বৰপেটা আৰু ভৱানীপুৰ ৰোড মূল পথ আৰু এইটো চবতকৈ ওখ জাগা আৰু য'ত আপুনি এইখিনিতো মানে
অসস্থান অথচ এই অসস্থানতে এই মুহূৰ্তত একাঠু পানী আৰু সেই পানীত এই সকল লোকে জীৱন নিৰ্বাহ কৰিছে হাতে হাতে কঠাল দেখিছো বানপানী হৈ গৈছে আমাৰ ইয়াতে থাক পানী এতিয়া ৰাস্তাত ঘূৰি ঘূৰি আছো আৰু উপায় নাই বনোৱা খাবলৈকে বস্তু নাই ঘৰত নাই ল'ৰা ছোৱালী কান্দি আছে ৰাস্তা দি এতিয়া কি কঠাল খুৱাব আমি দেখুৱাইছো যে এখেতসকলে চাৰিটাকৈ তলত ইটা দিছে তাৰ ওপৰত চালপিটাখন পাৰিছে বিছনা পাৰি তেনেকে আছে আপোনালোকে কি ধৰণে আছে সেনেধৰণে আছো বিছনা পাৰি কিবা কৈ আৰু কি দেখিবলৈ পোৱা গৈছে মুখ্যমন্ত্ৰীগৰাকীয়ে সকলোৱে যাতে বান সাহায্য পায় বা সকলো স্থানলৈ যাতে জিলা প্ৰশাসনৰ তৰফৰ পৰা সহায় আগবঢ়োৱা হয় তাৰ বাবে ভিডিঅ' কনফাৰেন্সিঙৰ জৰিয়তে সকলো জিলাৰ খবৰ আজি লোৱা পৰিলক্ষিত হৈছে গতিকে তাৰ কিন্তু প্ৰকৃত ছবিখন বজালি বা তাৰ আশে পাশে যিসমূহ অঞ্চল আপুনি যাত উপস্থিত আছে তাত কিন্তু দেখিবলৈ পোৱা হোৱা নাই তেওঁলোকে নিজে কঠাল লৈ আনি পৰিয়ালক পোহপাল দিবলৈ এনেদৰে অগ্ৰসৰ হোৱা পৰিলক্ষিত হৈছে কিন্তু সাহাৰ্য যি পৰিমাণে আছিল দিব লাগিছিল বা খবৰ ৰাখিব লাগিছিল তেনেদৰে হয়তো প্ৰশাসনৰ কোনো তাত উপস্থিত হোৱা নাই এই মুহূৰ্তলৈকে বলে চাওক আমি যি স্থানত এই মুহূৰ্তত আমাৰ বাহন এৰি থৈ আহিছোঁ সেই স্থানত আচলতে দুই চাৰিখন দোকান আছে আৰু সেই দোকানত খাদ্য সামগ্ৰী কিছু পৰিমাণে আছে অৰ্থাৎ এইসকল লোকে যদি অধিক ইচ্ছা কৰে প্ৰকাশ কৰিলে এই স্থানৰ পৰা প্ৰায় 4-5 কিলোমিটাৰ আঁতৰত গৈ তেখেতসকলে খাদ্য সামগ্ৰী আনিব লাগিব সেয়া সকলো পৰিয়ালৰ কাৰণে সম্ভৱ কোনো কাৰণত নহয় কাৰণ পৰিয়ালটো একাষৰীয়াকৈ ৰাখি এগৰাকী লোক বাহিৰলৈ গৈ তেখেতসকলে খাদ্য সামগ্ৰীৰ যোগান ধৰিব পৰাকৈ তেখেতসকলৰ বহুতৰে হয়তো এই দুৰ্যোগৰ সময়ত সম্বল নাই কিন্তু মূলত বিষয় হৈছে যিহেতুকে ইতিমধ্যেই মুখ্যমন্ত্ৰী ডাঙৰীয়া উল্লেখ কৰিছে যে সকলোকে ইতিমধ্যে খাদ্য সামগ্ৰী কণ কণ শিশু গাখীৰৰ কথা কোৱা হৈছে গাখীৰ যোগানৰ কথা কোৱা হৈছে অন্যান্য যিসমূহ সাংবাদিকসকল যাব পাৰে সেইসমূহ স্থানলৈ প্ৰশাসনলৈ কিয় যাব নোৱাৰে সেয়াও এক প্ৰশ্ন এতিয়া নিশ্চয়কৈ সেই বিষয়টোৱে হৈছে বাকী খোৱা খাদ্যবিলাক পাইছে নে নাই পোৱা নাই সেইকাৰণে 5টা গৰু 1 পানী কি কৰোৱা কি না কৰোৱা ৰাস্তাই আছো 8-10 জন মানুহ ইখান কি কৰোঁ আপুনি কৰক সেইকাৰণে ৰাস্তাই বহি আছো ৰন্ধা বাঢ়ি নাই খাৱা খাদ্য নাই কি ধৰণে আছে কি ধৰণে আছে পাৰ কৰিছে সময় তাৰমানে আমাৰ ঘৰৰ বস্তু পানী একোৱেই নাই চব পাৰ হৈ গৈছে চব পাৰ হৈ গৈছে এতিয়া আমি ভোকে পিয়াছে আছো এতিয়া ইয়াতে কি খাওঁ কি নাখাওঁ খবৰ নাই খবৰ নাই চৰকাৰ প্ৰশাসনে এইসকল লোকক ঢুকি পোৱা নাই আমি এটা দৃশ্যাংশ এই মুহূৰ্তত আবদ্ধ কৰিছোঁ কেমেৰাত সেই দৃশ্যাংশটো হৈছে একাংশ লোক এই মুহূৰ্তত স্বগৃহলৈ গৈছে সেয়া আচলতে পথ এই মুহূৰ্তত কোৱা যদিও বা জটিল তেতিয়া হওক কিন্তু আমি ক'ব পাৰোঁ যে সেয়া আচলতে পথ সেই পথেৰে সেইসকল লোক তেখেতসকলে স্বগৃহলৈ হয়তো গমন কৰিছে স্বগৃহলৈ হয়তো খাদ্য সা সামগ্ৰী তেখেতসকলে লৈ গৈছে আৰু মই কোৱাৰ ধৰণে ইতিমধ্যে 4-5 কিলোমিটাৰ ভিতৰুৱা এই অঞ্চলসমূহৰ লোকে সেইসমূহ স্থানৰ পৰা নিৰ্দিষ্ট কিছু লোকে গৈছে কিন্তু তাত পাৰাপাৰহীন ইয়াত যদি কোনো লোকক কোনো কাৰণতে তেখেতসকলে অচিনাক্ত অচিনাকি লোকে ইয়াত কোনো ধৰণে তেখেতসকলে সেই নিৰ্দিষ্ট স্থানলৈ যোৱা সম্ভৱ নহয় আৰু এয়াই হৈছে পৰিৱেশ সঁচা অৰ্থত এয়া হৈছে আৰু বাকী যদি মূল পথৰ সংখ্যা চোৱা হয় যিমানেই আগুৱাই যোৱা হয় সিমানেই আচলতে এই মূল ৰাজপথতে এতিয়া এইসকল আবাসী এইসকল লোকে দিন নিশা পাৰ কৰিছে য'ত এই মুহূৰ্তত একাঠু ক'ৰবাত একঁকাল সেই পানীত তেখেতসকলে জীৱন নিৰ্বাহ কৰিছে ঘৰ খিৰিকীৰে এই মুহূৰ্তত পানী বাগৰিছে ঠিক একেদৰে ক'ব পাৰি যে শৌচ পেচাবৰ কাৰণেও যিখিনি ব্যৱস্থা সেইখিনিও ইয়াত ব্যৱস্থা নাই অথচ ক'ব পাৰি যে তাৰ মাজত এতিয়া যুৱকুলে বসবাস কৰিছে আৰু যদি ভিতৰলৈকে যিসমূহ পথ উপপথ আছে সেইসমূহ পথ উপপথতো একেই দৃশ্যাংশ য'ত আচলতে তাত কোনো যোৱাৰ কাৰণে উপযোগী হৈ থকা নাই তাত যাব নোৱাৰি কিন্তু আটাইতকৈ দুৰ্ভাগ্য তথা ডাঙৰ বিষয়টোৱে হৈছে সেইটো য'ত এই মুহূৰ্তত এইসমূহ স্থানত যদি এইসকল লোকৰ কোনোবাৰ অসুস্থ কোনোবা শাৰীৰিকভাৱে দুৰ্বল বা অন্যান্য যদি ৰোগে আক্ৰান্ত হয় এইসকলক ততাতৈয়াকৈ চিকিৎসালয়লৈ নিয়াৰ গতিকে কোনো ধৰণৰ ইয়াত যোগাযোগ ব্যৱস্থা নাই ইয়াত ব্যৱস্থা সম্পূৰ্ণভাৱে নিষ্ক্ৰিয় হৈ পৰিছে প্ৰশাসন যন্ত্ৰই যদি এইসকল লোকক সহায় নকৰে তেতিয়াহ'লে তাৰ কোনো ধৰণৰ উপায় নাই পৰ্যবেক্ষণ কৰিছে বহু স্থান আপোনালোকে পৰ্যবেক্ষণ কৰিছে কি দেখিছে আচলতে আমি ইফালে দেখিছোঁ ইয়াতে যদি কিবা মানুহৰ অসুবিধা হয় কোনো ধৰণৰ যোগাযোগ ব্যৱস্থা ইয়াতে নাই গাড়ী পানী আপোনালোকে দেখিছে ৰাস্তাৰ ওপৰত ইমানখিনি পানী 2004 চনত ইমানখিনি পানী হৈছিল আজিৰ পৰা
মোটামুটি 20-22 বছর পাছতে ইয়াতকে আর 3 ফুট পানি উপর হয়েছে আমার আতাহকালে ইমান পানি দিদি দেখা নাই এটি তো একটা পিডব্লিউডি হয় বিবি রুট হয় এটি রোডের উপরতে ইমান পানি তাহলে গাঁও অঞ্চলত কি পানি হবো পারে আপনাদের অল্প চিন্তা করে যোগাযোগের ব্যবস্থা চারিফালে বন্ধ আমার খোয়া লওয়া বন্ধ গতি প্রশাসনের পর বা সরকারের গভর্নমেন্টের পর আজিলে আমি কোনো ধরনের সুবিধা একো পোৱা নাই এতিয়া পানির খোয়া পানির ক্ষেত্রে বেশি আর পহুধন মানুষ মানুষবিলাকে যেনেকে থাকিব পারে পারে কিন্তু পহুধনের খাদ্য নাই পহুধন বিলাক কেনেকে আছে সেটা ভগবানে হে গম পায় আর অকল ভগবানের পথ এড়িছে কারণ এতিয়া আর জনতার হাতত কোনো ধরনের উপায় নাই আর জনতাই এতিয়া ফেরোখা হয়েছে ভগবান আর ভগবানেই যদি যি করে হেয়াই আসলে শেষ হব বলে কোয়া হয়েছে কোয়া হয়েছে দিসপুরের মেসেজ কইছে দিসপুরের বার্তা কইছে যে সঘনে যে এই সকল লোক খাদ্য সা সামগ্রী যোগান ধরব লাগে কিন্তু সেই সকল ক্ষেত্রত আসলে কি দূর সুচারুরূপে বিভাগীয় কর্তৃপক্ষ করেছে তাত এই মুহূর্তে বহুখিনি প্রশ্ন রয়ে গেছে এই সকল লোকের মনত নিশ্চয়কৈ আমি ধন্যবাদ জানাইছো আপোনালৈ বলেন আৰু আচলতে এখন ছবি আমি জিয়া ছবি এখন দেখুৱাইছো বজালিৰ পৰা যদি ইতিমধ্যে সেই ওখ স্থানত এতিয়া আশ্ৰয় ল'বলগীয়া হৈছে বৰ্ণাঢ্য কিন্তু সাহায্য এতিয়ালৈকে পোৱা নাই জনতা ভৱনৰ পৰা সকলো জিলা উপায়ুক্তক ইতিমধ্যে মুখ্যমন্ত্ৰীগৰাকীয়ে সাহায্য পৰ্যাপ্ত পৰিমাণে বিতৰণ কৰিবলৈ আহ্বান জনাইছে সেই সময়ছোৱাতো কিন্তু বহু দূৰ আহিও এনেদৰে তেওঁলোকে খাদ্য সামগ্ৰী লাভ কৰা নাই কথা লৈ আহিবলগীয়া হৈছে ৰাইজে পৰিয়ালটো পোহপাল দিবলৈ এনেধৰণে এখন ছবি দেখিবলৈ পোৱা গৈছে বজালিত বানপীড়িত আৰু পশুৰ মাজত খাদ্য সংকটে দেখা দিছে ইতিমধ্যে বহু লোকে অভিযোগ আনিছে যে নিজৰ পেট পৰ্বতাপন কৰিব পাৰিছো পশুধনৰ বাবে কিন্তু খাদ্যৰ অভাৱ ঘটা পৰিলক্ষিত হৈছে গতিকে সকলো স্থানলৈ যাতে গৈ প্ৰশাসনৰ লোকে এই অভাৱ অভিযোগৰ বুজ লয় তাকে আহ্বান জনোৱা হৈছে খুব এখন দুখৰ ছবি বৰ্তমান নামনি অসমত দেখিবলৈ পোৱা গৈছে যে বৃহত্তৰ অঞ্চলসমূহ বৰ্তমান বানে প্লাৱিত কৰি তুলিছে যাক লৈ এতিয়া বৰ্ণাঢ্যৰ মাজত হাহাকাৰ লাগিছে